অন্য সহনশীলতাৰ কথা কোৱা চৰকাৰৰ দিনত দৰাচলতে কিমান দুৰ্নীতিমুক্ত হ'ল সেয়া সম্ভৱ এখন অৰ্ধ নিৰ্মিত দলঙেই ইয়াৰ প্ৰমাণ কৰিব মই এই মুহূৰ্তত আছোঁ গোৱালপাৰাৰ বহতীত চিংৰামাৰী হাবৰিঘাটত আৰু সেই হাবৰিঘাটত এবছৰ পূৰ্বে আৰম্ভ কৰা এখন দলং আজি কেৱল মাত্ৰ চাৰিটা পষ্টহে অৰ্ধ সম্পূৰ্ণ কৰি ইতিমধ্যে ঠি ঠিকাদাৰ মানে অন্তৰ্ধান হোৱাৰ এটা অভিযোগ উঠিছে মোৰ সহযোগীজনো ইয়াৰ কিছু দৃশ্য দেখুৱাব আৰু নিশ্চয়কৈ ক'ব লাগিব যে দলংখনৰ এই দুৰৱস্থাৰ বাবে হয়তো অঞ্চলটোৰ কেইবা সহস্ত্ৰধিক ৰাইজে আজি যাতায়তৰ ক্ষেত্ৰত যমৰ যাত্ৰণ ভুগিব লগা হৈছে মাত্ৰ কেইটামান পোষ্ট আৰু কেইটামান ৰ'দ ৰাতিয়ে ঠিকাদ ঠিকাদাৰী ইয়াৰ পৰা কাম নকৰাকৈ হয়তো অদৃশ্য হোৱাৰ এটা অভিযোগ উঠিছে যাৰ ফলত ৰাইজে ভুগিছে যমৰ যন্ত্ৰণা যন্ত্ৰণা ইয়াত স্থানীয় ব্যক্তি আছে এজন তেওঁৰ পৰা সুধিম তেওঁ কি কয় তাতে এই যে দলং অৰ্ধ নিৰ্মিতক পকী দলং মাত্ৰ কেৱল মাত্ৰ চাৰিটা পোষ্টৰ আধা কাম কৰি ঠিকাদাৰে অন্ত চাওক এই দলংখন পৰা আজি এক বছৰৰ পৰা আৰম্ভ হৈছে এই এক বছৰৰ ভিতৰতে তিনিটা পোষ্টৰ কেইটামান ৰ'দহে পুতিছে আৰু বাকীটো কিমান কাম কৰিবলগীয়া বাকী আছে আজিৰ পৰা তিনি মাহৰ পৰাই কাম বন্ধ কৰি থৈ তেওঁলোকে ক'ত গৈছে আমি ক'ব নোৱাৰোঁ ইয়াতে মহৰীটো কেতিয়াবা আহিছিল এতিয়া মহৰীজনো নাহা হৈছে কোনো ঠিকাদাৰ আমি তাকো নাজানো গড়কপ্তানি বিভাগের কোনো কোনো ইয়াতে ইবর নলয় গতি আপনার জড়িয়ে আমি মাননীয় মুখ্যমন্ত্রী মহোদয়ক অনুরোধ জানাব বিচারি যাতে অতি সালে আমার এই দলংখন ঠিকাদার কে পেলায় বনাই কারণে যাতে অলপ তৎপর হয় আর গড়কপ্তানি মন্ত্রীকে আপনার জড়িয়ে মই অনুরোধ জানাব বিচারি যাতে বিভাগীয় কর্তৃপক্ষ অল্প খর্তকীয় দলংখন বনাব কারণে অলপ যোজা করে কারণ এই অঞ্চলত আমাৰ এই অঞ্চলৰ পৰা বহতিৰ লগত মাত্ৰ এটাই ৰাস্তা আমাৰ আৰু বেলেগ বিকল্প কোনো ৰাস্তা নাই ইয়াতে এটা বাঁহৰ দলং বনাই দিছে এই দলংখনতো মানুহ উঠিলেই পৰি যায় আপোনালোকে দেখি আছে দলংখনৰ অৱস্থা ইয়াতে বাইক এটা উঠিব নোৱাৰে এটা চাইকেল উঠিব নোৱাৰে আমাৰ ইয়াত একমন ধান যদি মিলত ভাঙিবলৈ যায় তথাপিও ল'ৰা ছোৱালী ইয়াতে পৰি যায় গতিকে আপোনালোকৰ জৰিয়তে মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাব বিচাৰিছোঁ যাতে অতি সোনকালে ঠিকাদাৰক কৈ পেলাই দলংখন অতি সোনকালে নিৰ্মাণ কৰাৰ ব্যৱস্থা এটা কৰি নিশ্চয়কৈ ক'ব লাগিব যে অঞ্চলটোৰ ৰাইজে ভাবিছিল যে এই হাবৰি নদীৰ ঘাটত দলংখন নিৰ্মাণ হ'লে সম্পূৰ্ণ যাতায়াতৰ সুচল ব্যৱস্থা হ'ব কিন্তু ঠিকেদাৰৰ মইমতালিৰ কাৰণে আজি দেখা গ'ল সম্পূৰ্ণ স্তব্ধ হৈ পৰিছে ইয়াত স্থানীয় আন এজন আছে তেওঁৰ পৰা সুধিম তাৰ কি কয় এই যে দলঙৰ দুৰৱস্থা এই দলংটো একদম অৱহেলা ঠিকেদাৰৰ অৱহেলা ঠিকেদাৰক বহুত কেইবা এই ঠিকেদাৰৰ লগে নিদিয়ে এই দলংটো এবছৰৰ পৰা কাম কৰি আছো কোনো কামেই হোৱা নাই আৰু এই দলংটো এই এই কিবা চাব এখনো ঠিক নাই কেইবাবাৰ বাইক পৰি গ'ল মানুহ দুখ পাল ই পাল আমি কৈছোঁ ঠিকাদাৰে কোনো গুৰুত্ব দিয়া নাই আৰু আজি এবছৰৰ পৰা কাম কোনো কামেই হোৱা নাই আহে নাহে এনেকৈ এই অৱহেলা ঠিকাদাৰৰ অৱহেলা যাতায়তৰ ক্ষেত্ৰত নিশ্চয় যাতায়তৰ ক্ষেত্ৰত আমাৰ এই ইফালৰ ল'ৰা ছোৱালী স্কুলত যায় বহতিত হস্পিটেলত যায় অসুবিধা খুব অসুবিধা পাই আছে যাতে আমাৰ অতি সোনকালে ব্ৰীজখন হ'ব লাগে নিশ্চয়কৈ ক'ব লাগিব সদাব্যস্তাৰ পথটোৰ ওপৰত চৰকাৰৰ অঞ্চলটোৰ ৰাইজৰ তীৱ দাবী দাবীৰ পৰিপ্ৰেক্ষিতত চৰকাৰে দলং আমন্ত্ৰিত দিছিল কিন্তু ঠিকাদাৰৰ মৈমতালি বুলি ক'ব লাগিব এক প্ৰকাৰৰ মৈমতালিৰ কাৰণে হয়তো বা আজি কামৰ এনেকুৱা এই এই নমুনা ইতিমধ্যে ঠিকাদাৰ অৰ্থ কাম কৰি তেওঁ ইয়াৰ পৰা স্থানান্তৰ হ'বলগীয়া পৰিছে আজিলৈকে অঞ্চলটোৰ ৰাইজে ঠিকাদাৰজনৰ মুখ নেদেখা হ'ল যাৰ ফলত ৰাইজৰ যাতায়তৰ ক্ষেত্ৰত যথেষ্ট দুৰ্ভোগ ভুগিব লগা হৈছে এই এতিয়া প্ৰশ্ন শূন্য সহনিতাৰ কথা কোৱা চৰকাৰৰ দিনত কিমান দুৰ্নীতিমুক্ত হ'ল এই অঞ্চলটোৰ ৰাইজে হয়তো ইয়াৰ পৰা উপলব্ধি কৰিব পাৰিব যে চৰকাৰে দাবী কৰা ধৰণে দুৰ্নীতিমুক্ত কৰা সহযোগী এই ঠিকাদাৰৰ দুৰ্নীতিৰ ক্ষেত্ৰত চৰকাৰে নিশ্চয়কৈ গুৰুত্ব দিলে অঞ্চলটোত শীঘ্ৰে দলংখন সম্পূৰ্ণ হৈ উঠিব এই অঞ্চলটোৰ ৰাইজ